হ্যালো স্টুডেন্ট, আগৰ তোমালোক ভালেই আছা আৰু নিজৰ অধ্যয়নবোৰ সঠিক পথে কৰি আছা। স্বাগতম জনাইছোঁ তোমালোকৰ ইউটিউব চেনেল ৰে পথলৈ। মই আহিছোঁ তোমালোকৰ বাবে আন এটা সহায়কৰ ভিডিঅ'। মই নাম সতীশসকল, আজি এইটো ভিডিঅ'ত তোমালোকে ক্লাছ ছিক্সৰ গণিত অনুশীলনীৰ ছিক্স বিৰ প্ৰশ্ন নম্বৰ উত্তৰবোৰ পাই যাবা আৰু অংকবোৰ কেনেকৈ লিখিব লাগে তাকো বুজাই দিয়া হ'ব। গতিকে ছাত্ৰছাত্ৰীসকল, এতিয়া আৰু দেৰি নকৰাকৈ উত্তৰবিলাক তোমালোকে বুজি লোৱা আৰু তাৰপিছত সেইবোৰ তোমালোকে লিখিও ল'বা। তো আমি আহোঁ অনুশীলনী ছিক্স বি লৈ। তো ছিক্স বিৰ প্ৰথম প্ৰশ্নটো আমাৰ সন্মুখত ইয়াতে আহিছে চোৱা। তাৰপিছত আমি চাইলো চিত্ৰ দিয়া আছে বা চিত্ৰ চাই আমি তাৰ এনচাৰবোৰ লিখিব লাগিব। তো মই একেবাৰে এনচাৰখিনিও লৈ লৈছোঁ। তো এক নম্বৰ আৰু দুই নম্বৰ দুয়োটাৰে মই কুৱেশ্যন আৰু লগতে এনচাৰ লৈছোঁ, একেবাৰে তোমালোকক বুজাই দি আছোঁ তাৰপিছত। ঠিক আছে, এতিয়া অলপ বুজি লোৱা কেনেকৈ এনচাৰখিনি হ'ল। তো প্ৰথম প্ৰশ্নটো আছিলে, তলত কিছুমান ত্ৰিভুজৰ বাহুৰ যোগ দি আছে, এইবিলাক চব কি দি আছে, বাহুৰ যোগ দি আছে। ঠিক আছে, চেণ্টিমিটাৰত দি আছে ত্ৰিভুজবোৰ সমবাহু। এতিয়া আমি জানিব লাগিব এইটো সমবাহু হ'ব নে সম দ্বিবাহু হ'ব নে বিষম বাহু হ'ব। ঠিক আছে, এই তিনিটা অপশ্যন আছে আমাৰ। তো প্ৰথমটোত চোৱা, তিনিওটা যিহেতু বাহুৰ যোগ সমানে আছে, চাৰি চাৰিকৈ আছে, তো আমি কি লিখিম, সমবাহু ত্ৰিভুজ, তিনিওটা বাহু সমান। ঠিক আছে, তাৰপিছত দুই নম্বৰটোত চোৱা, দুটা বাহু সমান আছে, চ' সেইকাৰণে আমাৰ এইটো কি হৈছে, সমদ্বি, মানে দুটা বাহু সমান, সমদ্বি বাহু, সমদ্বি মিনছ দুটা। তাৰপিছত তিনি নম্বৰটোত যদি চাওঁ, এটাও চোৱা সমান নহয়, এটা তিনি, এটা চাৰি, এটা পাঁচ, তিনিওটা বেলেগ বেলেগ, চ' বেলেগ বেলেগ হ'লে কি হ'ব, বিষম বাহু ত্ৰিভুজ লিখিব লাগিব। ঠিক আছে, একেবাৰে সহজ আছে। তাৰপিছত আমি দুই নম্বৰ কুৱেশ্যনটো চাওঁ, ত্ৰিভুজৰ কোণৰ যোগ দি আছে, এইবাৰ কোণৰ যোগ দি আছে, এতিয়া কোনবোৰ, এতিয়া ত্ৰিভুজ আমাক কি লিখিব লাগে, সূক্ষ্মকোণী হ'ব নে সমকোণী হ'ব নে স্থূলকোণী হ'ব। স্থূলকোণী হ'ব। তো এক নম্বৰটোত আমি চাই লওঁ, ইয়াতে চোৱা, এটা কোণৰ মান নব্বৈ ডিগ্ৰী দিয়া আছে, চ' নব্বৈ ডিগ্ৰী দিয়াৰ লগে লগে আমি কি লিখিব লাগিব, সমকোণী লিখিব লাগিব, সমকোণী নব্বৈ ডিগ্ৰী থাকিলে কি লিখিম, সমকোণী। ঠিক আছে, তাৰপিছত ইয়াতে চোৱা, এটা কোণৰ মান নব্বৈতকৈ বেছি দিয়া আছে, যদি এটা কোণৰ মান নব্বৈতকৈ বেছি দিয়া আছে, তো আমি এইটো লিখি লিখিব লাগিব স্থূলকোণী, তাতে দুটা লগাই দিবা, নব্বৈ ডিগ্ৰীতকৈ বেছি যদি থাকে। হৈ গ'ল, তো মই এইখিনি মচি দি আছোঁ, তোমালোকে ধুনীয়াকৈ লিখি লোৱা। তো এতিয়া ধুনীয়াকৈ তোমালোকে ভিডিঅ'টো ষ্টপ কৰি ধুনীয়াকৈ তোমালোকে লিখি লোৱা, লিখি তাৰপিছত আহি যোৱা নেক্সট পেজলৈ। মানুহ ছাত্ৰছাত্ৰীসকল, এক মিনিট ভিডিঅ'টো ষ্টপ কৰি লাইক কৰি লোৱা, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই তো ছাবস্ক্ৰাইবো কৰি ল'বা, কাৰণ তেতিয়াহে তোমালোকে তাৰ পৰৱৰ্তী ভিডিঅ'বোৰ পাবা। আৰু লগতে যদি কাৰোবাক তোমাৰ বন্ধু বান্ধৱীসকলক সহায় কৰিব বিচাৰা, তেতিয়া তোমালোকে শ্বেয়াৰো কৰিব পাৰা। তো মই গৈ আছোঁ এতিয়া পৰৱৰ্তী কুৱেশ্যনবিলাকলৈ। ইয়াৰ আমাৰ সন্মুখত কুৱেশ্যন নম্বৰ দুইৰ তিনি নম্বৰ আৰু পাঁচ নম্বৰটো আহিছে, ইয়াৰো এনচাৰখিনি চাই লওঁ একেবাৰে, এতিয়া আমাৰ এনচাৰ, তো চাই লৈছোঁ আমাৰ এনচাৰখিনি। এবাৰ আমি দুই নম্বৰ তিনি নম্বৰটো একেবাৰে লৈ লওঁ, দুই নম্বৰ আমাৰ শুদ্ধ অশুদ্ধ আছে, চ' এইখিনি একেবাৰে চাই লৈছোঁ। তিনি নম্বৰ কুৱেশ্যনখিনি আহিছে প্ৰথম অৱস্থাত, চ' ছটা কুৱেশ্যন আছে, তো তাৰ কাৰণে আমাক বক্স দি দিছিলে এনেকুৱা, তেতিয়া আমি কি কৰিম, এনচাৰ লিখিম, চ' এনচাৰ লিখিম, এইটো চোৱা, এতিয়া কুৱেশ্যন আছিলে, মই এনচাৰ নিছোঁ এতিয়া এনচাৰত আমাক চোৱা প্ৰথমটো। তো একবাৰ মই আগৰ কুৱেশ্যনখিনি বুজাই লওঁ, তাৰপিছত এটা এটাকৈ বুজাই দি আছোঁ। ইয়াতে চোৱা, যিটো কুৱেশ্যন নম্বৰ টুত আছিলে, এইটো সূক্ষ্মকোণী কিয় হৈ গ'ল, এইটো এটাও নাইণ্টি ডিগ্ৰীতকৈ ডাঙৰ নহয়, গোটেইকেইটা নাইণ্টি ডিগ্ৰীতকৈ সৰু আছে, নব্বৈ ডিগ্ৰীতকৈ, চ' এইটো হৈছে সূক্ষ্মকোণী। তাৰপিছত ইয়াতে চোৱা কি আছে, তিনিওটা কোণ ইয়াতো নব্বৈ ডিগ্ৰীতকৈ কম আছে, চ' আমি ইয়াতো কি লিখিব পাৰিম, সূক্ষ্মকোণী লিখিব পাৰিম, এইটো আমি কি লিখিম, সূক্ষ্মকোণী, ইয়াতে তোমালোকে লিখিবা সূক্ষ্ম এইটো সূক্ষ্মকোণী হৈ যাব। ঠিক আছে, চ' তোমালোকে এইটো সমদ্বি বাহু নিলিখিবা, সূক্ষ্মকোণী লিখা। তাৰপিছত ইয়াত চোৱা, এটা কোণ নব্বৈ ডিগ্ৰী আছে, চ' এটা কোণ নব্বৈ ডিগ্ৰী মানে কি লিখিব লাগিব, সমকোণী লিখিব লাগিব, নব্বৈ অহাৰ লগে লগে। ঠিক আছে, এতিয়া আমি তাৰ পিছৰ কুৱেশ্যনৰ এনচাৰখিনি চাম, পিছৰ কুৱেশ্যনততো শুদ্ধ হ'লে এইটো আমি শুদ্ধ চিন দিব লাগিব, অশুদ্ধ হ'লে ক্ৰছ চিন দিব লাগিব। তো প্ৰথমতে চোৱা, এটা ত্ৰিভুজত দুটা সমকোণ থাকিব পাৰে, কিন্তু ইয়াতে চোৱা,
যেটো আমাৰ পাঁচ নম্বৰ কুৱেশ্যনত এটাই সমকোণ আছে, মানে এটাই নাইণ্টি ডিগ্ৰী হ'ব পাৰে, তো দুটা হ'ব নোৱাৰে। চ' সেইকাৰণে আমি তাৰ এনচাৰটো ক্ৰছ চিন দিছোঁ চোৱা বক্সত। এতিয়া আমি চাম দুই নম্বৰটো। চ' দুই নম্বৰটো চোৱা ৰাইট হৈছে, কাৰণ কি যে সমদ্বি বাহু ত্ৰিভুজত দুটা বাহুৰ মান সমান, ত' সমদ্বি আছে সেইকাৰণে কিমানটা বাহু হ'ব, দুটা। চ' সমদ্বি বাহু মানে দুটা বাহু। তাৰপিছত আমি চাই আছোঁ তাৰ পৰৱৰ্তী কুৱেশ্যনটো এনচাৰ। ইয়াতে চোৱা এইটোত ক্ৰছ আহিছে, কিয় ক্ৰছ আহিছে চাই লওক একবাৰ। এটা ত্ৰিভুজৰ এটাহে মধ্যমা থাকে, কিন্তু ত্ৰিভুজত একচুৱেলি কেইটা মধ্যমা থাকে জানো? ত্ৰিভুজত তিনিটা মধ্যমা থাকে। এটা ত্ৰিভুজত কেইটা মধ্যমা থাকে? তিনিটা। চ' সেইকাৰণে এইটো কি হৈছে? ক্ৰছ হৈছে। তাৰপিছৰটোত আমি চাইলোঁ এইটো শুদ্ধ আছে, কিয় শুদ্ধ আছে চাইলোঁ, যে সুক্ষ্ম কোণী ত্ৰিভুজত তিনিটা কোণেই সুক্ষ্ম কোণ, তিনিটা কোণেই সুক্ষ্ম কোণ মানে কিমান বুজাইছে? নব্বৈ ডিগ্ৰীতকৈ কম আছে। চ' সুক্ষ্ম কোণ সেইকাৰণে নাইণ্টি হৈছে। তাৰপিছত চোৱা স্থূল কোণ, ত' স্থূল কোণীটো কেঞ্চেল হৈছে, স্থূল স্থূল কোণ। চ' স্থূল কোণী তিনিওটা কোণেই স্থূল কোণ, এইটো হ'ব নোৱাৰে। স্থূল কোণত কি হ'ব? এটাহে যেনেকৈ ধৰা এটাহে এশ বিশ ডাঙৰ হ'ব পাৰে। চ' সেইকাৰণে এইটো ক্ৰছ হৈছে, তিনিটা নহয়, ইয়াত কিমানটা হ'ব লাগিব? এটা ওৱান, সেইকাৰণে এইটো ভুল হৈছে। চ' তাৰপিছতটোত চোৱা এইটো ৰাইট আছে, এইটো কিয় ৰাইট হ'ল? এটা ত্ৰিভুজৰ তিনিটা তিনিডাল উন্নতি থাকে, মানে তিনিডাল উন্নতি থাকে ওপৰত, যেনেকৈ ইয়াতো চোৱা তিনি তিনিটা হ'ব লাগিছিলে, কিন্তু ইয়াত তিনিটা দিয়া আছে, সেইকাৰণে এইটো ৰাইট হৈছে। ঠিক আছে, ত' মই এইখিনি মচি দি আছোঁ, তোমালোকে ধুনীয়াকৈ লিখি দিয়া, তোমালোকে ধুনীয়াকৈ এনচাৰখিনি লিখিবা। আৰু এইটো যিটো আছিলে এইটো তোমালোকে লিখিবা, এইটো লিখিবা সুক্ষ্ম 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 হৈ যাব সুক্ষ্ম। ঠিক আছে, এইটোত কি কি ত্ৰিভুজ হ'ব? সুক্ষ্ম কোণী ত্ৰিভুজ, কাৰণ তিনিটা নব্বৈ ডিগ্ৰীতকৈ কম আছে, আৰু তলৰ এনচাৰখিনি লিখি লওঁ। ঠিক আছে, এতিয়া আমি যাম তাৰ পৰৱৰ্তী পৃষ্ঠালৈ, তোমালোকে ভিডিঅ' পজ কৰি লিখি লোৱা। মোৰ মোৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছো এইটো ভিডিঅ'ৰ পৰা তোমালোকে বহুতো সহায় হ'ব। তাৰপিছৰ আৰু ভিডিঅ'বিলাক আহি আছে, সেইবিলাক পাবলৈ তোমালোকে ছাবস্ক্ৰাইব কৰিব, ক্লিক কৰি বেল আইকনটোতো ক্লিক কৰি থবা, আৰু কাৰোবাক সহায় কৰিবলৈ হ'লে তোমালোকে গ্ৰুপত শ্বেয়াৰো কৰিব পাৰা। তো চি অন দ্য নেক্সট ভিডিঅ', টিল দেন টেক কেয়াৰ অফ ইউ চেল্ফ, লট অফ উইচেছ, থেংক ইউ। ডিয়ার স্টুডেন্ট, ভিডিওটি যদি তোমাক অল্প সহায় কৰিছে, প্লিজ চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনত ক্লিক কৰা, যদি এতিয়াও কৰা নাই, পৰৱৰ্তী ভিডিঅবোৰ পাবলৈ, আৰু তোমালোকৰ বন্ধুসকলকো সহায় কৰা ভিডিঅটি শ্বেয়াৰ কৰি। থেংকস ফৰ ৱাচিং, হেভ গুড টাইমছ।